বিদ্যালয়খনৰ নাম কি? মোৰ বিদ্যালয়খনৰ পশ্চিম কৰিগুৰি মুক্ত বিদ্যালয়। আপোনালোকৰ যে এডিশ্যনেল বা অতিৰিক্ত যে শ্ৰেণীকোঠাৰ কাম আৰম্ভ কৰিছিল আপোনালোকে, এই কামটো কৰোঁতে অফিচৰ ফালৰ পৰা আপোনালোকৰ কোনোবাই নিৰ্দিষ্ট দোকানৰ পৰা বস্তু কিনিবলৈ হেঁচা প্ৰয়োগ কৰিছিল নেকি? নাই, তেনেকুৱা হেৰি নাই। আমাক মানে গাইডলাইন মতে কৰিব দিছে আৰু। আপোনালোকে অভিযন্তা কোন আছিলে? নে অভিযন্তা হিৰণ ঠাকুৰীয়া। তেখেতেতো আমাক সদায় অহা যোৱা কৰিছে, চাইছে, কাম চাইছে যাতে সামগ্ৰী ক্ৰয় কৰোঁতে ক'ৰবাত নিৰ্দিষ্ট দোকান বাছনি কৰি দিছিল? নাই নাই নাই, তেনেকুৱা হেৰি নাই, তেনেকুৱা হেৰি নাই। কিন্তু অভিযোগ এটা উঠিছে তেখেতৰ যে তেখেতে বোলে মানে আমাৰ নিৰ্দিষ্ট দোকান মানে হেৰি কৰি দিছে, কিন্তু তেনেকুৱাতো আমাৰ লগত কোনো হেৰি কৰা দেখা নাই। আমাৰ লগততো কৰা নাই, কিন্তু বেলেগ স্কুলতো মই গম পালোঁ তেনেকুৱা নাই। কিন্তু তেখেতৰ ওপৰত মানে বিভিন্ন ধৰণৰ অভিযোগ আহিছে, কিন্তু অভিযোগ জনমতে মিছা বুলি মই ভাবোঁ। কাৰণ আমাক যদি কোৱা নাই, বেলেগকো কোৱা নাই। কামটো আচলতে কোনে কৰিছিল? মানে এক্সট্ৰা কমিটি তেনেকুৱা বনোৱা হৈছিল? কামটো আমাক কমিটিক দিয়া হয়, কমিটি থাকে, হেডমাষ্টৰ জৰিয়তে থাকে। আৰু মানে আপুনি অকলে কৰা নাই? নাই নাই, কমিটি লৈ আমি কৰিছোঁ। কমিটি মিটিং কৰি আমাৰ যিখিনি কৰিবলৈ মিটিঙৰ আলোচনা মৰ্মে কৰা হয়। আৰু হীৰেণ ঠাকুৰীয়া যিজন আমাৰ জেই হয়, তেখেতে তদাৰক কৰিছে আমি কামখিনি কেনেকৈ কৰিছোঁ। কোনটো শিক্ষাখণ্ডৰ অন্তৰ্গত হয়? লাখা শিক্ষাখণ্ডৰ অন্তৰ্গত। মুঠতে আপোনালোকে অফিচৰ ফালৰ পৰা কোনো হেঁচা পোৱা নাই? নাই নাই, তেনেকুৱা অফিচৰ ফালৰ পৰা আমাক হেঁচা প্ৰয়োগ কৰা নাই। অফিচৰ পৰা এটাই কৈছে যে আপোনালোকে গাইডলাইন মতে কাম কৰক, যিখিনি কাম কৰে আপোনালোকে গাইডলাইন। আৰু কাম চলি থকা সময়তে অফিচৰ ফালৰ পৰা চোৱা চিতা তেওঁলোকে অহা যোৱা তেনেকুৱা হৈছিল? নাই নাই, কৰিছে। ইঞ্জিনিয়াৰটো যিহেতু সদায় অহা যোৱা কৰিছে, চাইছে কাম কেনেকুৱা হৈছে। আৰু আপোনালোকে নিজেই চাব যে কাম কেনেকুৱা কৰিছোঁ, আপোনালোকেতো নিজেই দেখিছেই। সেইমতে আমি গাইডলাইন মতে কাম কৰিছোঁ। কামত আমাৰ কোনো ধৰণৰ হেৰি কৃতজ্ঞতা কৰা নাই। আৰু আমাৰ ইঞ্জিনিয়াৰো তেনেকুৱা কোৱা নাই যে কোনো দোকানৰ পৰা মাল কিনিব লাগে। বিদ্যালয়খনৰ নাম কি? আমাৰ বিদ্যালয়খনৰ নাম দক্ষিণ লাইলুৰী মুক্ত বিদ্যালয়। আপোনালোকৰ যিটো এডিশ্যনেল ক্লাছৰুম আছিলে, এই এডিশ্যনেল ক্লাছৰুমটো বনোৱাত বিঅ' ছাৰ বা কোনো ইঞ্জিনিয়াৰ তেনেকুৱা আপোনালোকে কোনো দোকান চিলেকশ্যন কৰি দিছিল নেকি? নাই নাই, তেনেকুৱা কোনো চিলেকশ্যন কৰি দিয়া নাই। যি লাগিছে আমি নিজেই যোগাৰ কৰি লৈছোঁ, নিজেই বিচাৰি লৈছোঁ। কিবা কমিশন টমিশন লোৱাৰ কথা কিবা এটা তেনেকুৱা? নাই নাই নাই, তেনেকুৱা এটা অভিযোগ উত্থাপিত হৈছে? নাই, তেনেকুৱা কোনো হেৰি নাই। আমাৰ আমি সব নিজে কৰিছোঁ। আপোনালোকে নিজে কৰিছে? বা কিবা কমিটি আছে নেকি আমি কাম কৰা? হয় হয়, আমি স্কুলৰ যিটো পৰিচালনা কমিটি, পৰিচালনা কমিটিক লৈ আমি নিজে কৰিছোঁ। নিজে কৰিছে? কোনো ধৰণে ইয়াতে কোনো তেনেকুৱা কমিশ্যনৰ কথা অহা নাই? নাই নাই, কমিশ্যনৰ কথা অহা নাই। বা কাম চলি থকা সময়ত বিঅ' ছাৰে বা ইঞ্জিনিয়াৰ যেনেকৈ অভিযন্তাই যেনেকৈ খবৰ ৰাখিব লাগিছিল, তেওঁলোকে গুৰুত্ব সহকাৰে কামখিনি কৰিছিল? হয় হয় হয়, টাইমলি ভিজিট কৰিছে, সব খবৰ টবৰ ৰাখিছে। ঠিক আছে। স্কুলখনৰ নাম কি? কুশল কোঁৱৰ বালিকা প্ৰাথমিক বিদ্যালয়। কোনটো শিক্ষাখণ্ডৰ অন্তৰ্গত হয়? লাওখোৱা শিক্ষাখণ্ড। বিঅ' ছাৰে কিবা তেনেকুৱা আপোনালোকক কিবা পইচা? নাই নাই, বিঅ' ছাৰ বা বিভাগীয় কৰ্তৃপক্ষই কোনো পইচা বিচৰা নাই, কমিশ্যন বিচৰা নাই। সিহঁতে খালি আমাৰ যিটো ইঞ্জিনিয়াৰ আছে, ইঞ্জিনিয়াৰ কৈছে আপোনালোকে জি এছ টি নাম্বাৰ থকা দোকানৰ পৰা ল'ব।